এয়া হল বঙাইগাঁও কলেজৰ কেণ্টিন। এইবাৰ মই ভিতৰত সোমালোঁ আৰু সোমাৰ লগে লগে আপোনালোকে দেখা পাব বিভিন্ন ধৰণৰ জাতিৰ এটা ডাঙৰ চাই বেনাৰ লগোৱা হৈছে। এয়া অসমীয়া, ৰাজবংশী, মিচিং আৰু বড়ো। আৰু এইটো মিচিং হয়নে নহয় মই একজেক্টলি নাজানো, যদি নহয় আপোনালোকে কমেণ্ট বক্সত জনাই দিব। আৰু ইয়াতে আপোনালোকে অৰ্ডাৰ দিব পাৰে। অৰ্ডাৰ দিয়াৰ পিছত আপোনালোকে ইয়াতে বহিব পাৰে, কি খাব অৰ্ডাৰ দিব পাৰে। আৰু এতিয়া বৰ্তমানলৈকে খালী, কাৰণ এতিয়া এক্সাম হৈ আছে বি এ থাৰ্ড ছেমৰ। আৰু এতিয়া কৰোণা ছিজনৰ কাৰণে ক্লাছ হ'লেও বহুত ষ্টুডেণ্টে নাহে, চ' সেইকাৰণে একদম খালী। চ' চাই থাকক। Hridayar hasnana